নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আমি আগৰ পাঠত তোমালোকৰ পাঠ্যপুথিৰ সাত নং পাঠত থকা প্ৰাথমিক আকৃতিসমূহৰ সম্পৰ্কে ইতিমধ্যে কিছু কথা আলোচনা কৰি আহিলোঁ আজি আমি এটা নতুন বস্তুৰ সম্পৰ্কে আলোচনা কৰিম ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় আমাৰ চাৰিওফালে বা তোমালোকৰ চাৰিওফালে সদায় বিভিন্ন ধৰণৰ আকৃতিৰ বস্তু দেখিবলৈ পোৱা নহয় জানো কিছুমান ঘূৰণীয়া কিছুমান দীঘলীয়া কিছুমান চেপেটা বা চাৰিচকীয়া ইত্যাদি বিভিন্ন ধৰণৰ আকৃতিৰ বস্তু দেখিবলৈ পোৱা আজি আমি এটা বেলেগ আকৃতিৰ সম্পৰ্কে আলোচনা কৰিম যিবিলাক আকৃতি তোমালোকে সদায় দৈনন্দিন তোমালোকৰ চাৰিওফালে দেখি আহিছা সেই আকৃতিটোৰ নামেই হ'ল চতুৰ্ভোজ এতিয়া চতুৰ্ভোজনো কেনেকুৱা আকৃতিৰ হয় সেই সম্পৰ্কে আমি আলোচনা কৰিম চতুৰ্ভুজ বুলি ক'লে সাধাৰণতে আমি এনেকুৱা আকৃতিকে কওঁ যে যাৰ চাৰিডাল ৰেখাখণ্ড থাকে ৰেখাখণ্ড তোমালোকে চিনি পোৱা নহয় শিকাইছিলোঁ কেনেকুৱা এইটো বিন্দুৰ পৰা আৰম্ভ হৈ ইয়াতহে হ'ল এইকেইডাল কি বুলি কয় এইডালক এডাল ৰেখাখণ্ড বুলি কয় নহয় জানো এনেকুৱা চাৰিডাল ৰেখাখণ্ড লগ হৈ দেখিছা নহয় এডাল এডাল ৰেখাখণ্ড এডাল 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 এডালেডাল এই চাৰিডাল ৰেখাখণ্ড লগ হৈ গঠিত হোৱা বন্ধ আকৃতিটোক চতুৰ্ভোজ বোলে এই চাৰিডাল ৰেখাখণ্ড লগ হৈ কি হৈছে এটা বন্ধ আকৃতি গঠন কৰিছে য'ত খোলা ঠাইত নাই একেবাৰে বন্ধ হৈ আছে গতিকে এনেধৰণৰ আকৃতিবোৰকে চতুৰ্ভোজ বুলি কোৱা হয় মনত ৰাখিবা যে এটা চতুৰ্ভোজৰ চাৰিডালহে ৰেখাখণ্ড থাকে যিকেইডালক বাহু বুলি কোৱা হয় এই চতুৰ্ভোজটোৰ এই ৰেখাখণ্ড কেইডালক বাহু বুলি কোৱা হয় চতুৰ মানে হ'ল চাৰি নহয় জানো গতিকে এটা চতুৰ্ভোজৰ চাৰিডালহে বাহু থাকিব পাৰে কাষৰ চিত্ৰত এ বি চি ডি এটা চতুৰ্ভোজ পালোঁ এই চতুৰ্ভোজৰ যিবিলাক বাহু হ'ল সেই বাহুসমূহৰো কিছুমান নাম আছে ইয়াত বাহুকেইডাল হৈছে এ বি বাহু বি চি বাহু চি ডি বাহু আৰু ডি এ বাহু নাইবা এ ডি বাহু ইয়াত চাৰিডাল আমি বাহু পালোঁ লগতে ইয়াত কিছুমান শীৰ্ষবিন্দু আছে শীৰ্ষবিন্দু যিফালে বিন্দুকেইটা ওলাই আছে মোৰ কেইটা এই চতুৰ্ভোজটোৰ মূৰকেইটা এ বি চি ডি চাৰিটা বিন্দু পালোঁ আৰু এই বিন্দুকেইটাই হৈছে চতুৰ্ভোজটোৰ শীৰ্ষ বিন্দু তদুপৰি ইয়াত কিছুমান কোণ আছে দেখিছানে কিছুমান কোণ গঠন কৰিছে এই চুক কেইটাত শীৰ্ষ বিন্দুকেইটাত প্ৰতিটো শীৰ্ষ বিন্দুতে এটা এটা কোণ গঠন হৈছে গতিকে ইয়াত উৎপন্ন হোৱা কোনকেইটা হ'ল কোন এ কোন বি কোন চি আৰু কোন ডি গতিকে ইয়াত আমি চাৰিডাল বাহু পালোঁ চাৰিটা শীৰ্ষবিন্দু পালোঁ আৰু চাৰিটা কোন পালোঁ এতিয়া আহিল এই চতুৰ্ভোজটোৰ সন্নিহিত বাহুনো কোনকেইডাল হয় সন্নিহিত বাহুৰ অৰ্থ এয়াই যে এটা চতুৰ্ভোজৰ ওচৰা ওচৰিকৈ থকা বাহু অৰ্থাৎ এই বাহুডালৰ ওচৰত কোনডাল আছে এইডাল আছে নহয় জানো এ বি বাহুডালৰ ওচৰত আছে বি চি বাহুডাল গতিকে এই দুডাল বাহু হ'ব এই এ বি সৃটি চতুৰ্ভুজৰ সন্নিহিত বাহু এ বি বাহুৰ সন্নিহিত বাহু চি ডি বাহু আকৌ কেতিয়াও হ'ব নোৱাৰে কাৰণ এ বি বাহু আৰু চি ডি বাহু দুইডাল দূৰত আছে যিহেতু এই দুডাল ওচৰা ওচৰিকৈ নাই গতিকে এ বি আৰু চি ডি বাহু সন্নিহিত বাহু হ'ব নোৱাৰে এ বি বাহু আৰু এ ডি বাহু সন্নিহিত বাহু হ'ব পাৰে কাৰণ এই দুয়োডাল বাহু ওচৰা ওচৰিকৈ আছে গম পাইছানে মই ইয়াত লিখি দিছোঁ ইয়াত সন্নিহিত বাহুৰ জোৰ কোনকেইটা হ'ব পাৰে তোমালোকে এই বাহুবোৰৰ নামৰ সৈতে চিত্ৰটোত মিলাই চাবা ঠিক একেদৰে এতিয়া আহিলে বিপৰীত বাহুৰ জোৰ বিপৰীত বাহুনো কোনবিলাক হ'ব পাৰে বিপৰীত বাহু মানে এডালৰ বিপৰীতে আনডাল থকা এ বি বাহুৰ বিপৰীতে আছে চি ডি বাহু গতিকে এ বি আৰু চি ডি বাহু হ'ল বিপৰীত বাহু ইয়াত আকৌ এ বি বাহুৰ বিপৰীত এ ডি কেতিয়াও হ'ব নোৱাৰে কাৰণ ইয়াৰ বিপৰীতে এ ডিডাল নাই গতিকে এ বি বাহুৰ বিপৰীতডাল হ'ব পাৰে চি ডিহে নাইবা বি চি বাহুৰ বিপৰীত হব পাৰে এ ডি বা ডি এ ইয়াৰ পাছত আহিলে তোমালোকৰ সন্নিহিত কোন সন্নিহিত কোন আহিলে সন্নিহিত কোনো একেই বাহুকেইটা যেনেকুৱা আছিলে একেদৰে হব ওচৰা ওচৰিকৈ থকা বাহুবোৰক সন্নিহিত বাহু বুলি কোৱা হয় ঠিক একেদৰে ওচৰা ওচৰিকৈ থকা কোনবোৰক আকৌ সন্নিহিত কোন বুলি কোৱা হয় চিত্ৰত ইয়াত এ কোণৰ সন্নিহিত কোন হ'ব পাৰে বি কোন হ'ব পাৰে নাইবা এ কোণৰ সন্নিহিত কোন হ'ব পাৰে ডি কোন গম পাইছেনে ঠিক একেদৰে চি কোণৰ সন্নিহিত কোন হ'ব পাৰে বি কোন কাৰণ এই দুটা ওচৰা ওচৰিকৈ আছে নাইবা চি কোণৰ সন্নিহিত কোন হ'ব পাৰে ডি কোন কাৰণ চি আৰু ডি ওচৰাচৰি গৈ আছে কিন্তু এ কোণৰ সন্নিহিত কোন চি কোনটো কেতিয়াও হ'ব নোৱাৰে কাৰণ ইহঁত দুয়োটা কি কোন বিপৰীত কোন গম পাইছেনে ঠিক একেদৰে এতিয়া আহিলে বিপৰীত কোন আমি বিপৰীত বাহুৰ কথা শিকিলোঁ এ বি বাহুৰ বিপৰীত চি ডি বাহু ঠিক একেদৰে এ কোণৰ বিপৰীত কোনটো হ'ব চি কোন আৰু বি কোণৰ বিপৰীত কোনটো হ'ব ডি কোন কিন্তু বি কোণৰ বিপৰীত কোন চি কেতিয়াও হ'ব নোৱাৰে কাৰণ বি আৰু চি ওচৰা ওচৰি গৈ আছে